প্ৰদ্যুত বৰদলৈ ফৰ্চেছ গৌৰৱ গগৈ নগাঁও সমষ্টিক লৈ প্ৰদ্যুত গৌৰৱৰ সংঘাত গৌৰৱ গগৈৰ পক্ষত নগাঁৱৰ কংগ্ৰেছ নেতৃত্ব বুধবাৰে নগাঁও ৰাজীৱ ভৱনত অনুষ্ঠিত হয় 10,000 কংগ্ৰেছ কৰ্মীৰ এক বিশাল কৰ্মী সভা এই সভাৰ বাবে সজাই পৰাই তোলা হয় নগাঁৱৰ ৰাজীৱ ভৱন লগোৱা হয় কংগ্ৰেছ নেতাসকলৰ পোষ্টাৰ এফালৰ পৰা চাওক কংগ্ৰেছ অধ্যক্ষ মল্লিকাৰ্জুন খাৰ্গে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা চামগুৰিৰ বিধায়ক ৰকিবুল হুছেইনৰ পোষ্টাৰ আছে সোনিয়া গান্ধী প্ৰিয়ংকা গান্ধী জিতেন্দ্ৰ সিং বটদ্ৰোৱাৰ বিধায়িকা শিৱামণি বৰা জুৰিয়াৰ বিধায়ক নুৰুল হুদাৰ পোষ্টাৰ আনকি কলিয়াপৰৰ সাংসদ গৌৰৱ গগৈৰ পোষ্টাৰো আছে কিন্তু আশ্চৰ্যজনকভাৱে এই পোষ্টাৰৰ মাজত নাই স্থানীয় সাংসদ প্ৰদ্যুত বৰদলৈ পোষ্টাৰ কিয় বাদ পৰিল স্থানীয় সাংসদগৰাকীৰ পোষ্টাৰ এয়া অনিচ্ছাকৃত ভুল নে ইচ্ছাকৃত অপমান প্ৰদ্যুত বিৰোধী শিবিৰৰ নিৰ্দেশিতে লুকুৱা নহ'ল নেকি বৰদলৈ পোষ্টাৰ এতিয়া শুনিব মই শুনিব পাইছোঁ যিখিনি হৰ্ডিংছ লগাইছিলে মইতো আহোঁতে দেখিছোঁ তেখেতৰ হৰ্ডিংছ আছে মই দেখি আহিছোঁ মই নিজে চাইছোঁ প্ৰত্যক্ষ কৰি আহিছোঁ হৰ্ডিংছ আছে এতিয়া মিউনিচিপালিটিয়ে বোলে চব হৰ্ডিংছ আঁতৰাইছে তাৰপিছত আকৌ কিবা কাজিয়া চাজিয়া লগাই পেলাই হৈছে কিন্তু প্ৰদ্যুত বৰদলৈ ডাঙৰীয়াৰ হৰ্ডিংছ আছে মই নিজে দেখিছোঁ এনবি নিউজত এই বাতৰি সম্প্ৰচাৰৰ লগে লগে হাহাকাৰ লাগিল নগাঁও কংগ্ৰেছৰ মাজত লগে লগে গৌৰৱ গগৈৰ কাষতে লগোৱা হ'ল প্ৰদ্যুত বৰদলৈৰ পোষ্টাৰ কিন্তু বিতৰ্কৰ ইমানতে অন্ত নপৰিল সকলো নেতাৰ পোষ্টাৰ জিলিকি আছে বিপৰীতে উৱলি গৈছে প্ৰদ্যুত বৰদলৈৰ পোষ্টাৰ চাওক এতিয়া আচল দৃশ্য এনবি নিউজত এই বাতৰি সম্প্ৰচাৰৰ পাছতেই এটা গুদামৰ পৰা উলিয়াই অনা হ'ল প্ৰদ্যুত বৰদলৈৰ এখন উৱলি যোৱা পোষ্টাৰ আৰু মুখ লজ্জা থাকিবলৈ সেই পোষ্টাৰখনকেই লগোৱা হ'ল গৌৰৱ গগৈৰ জিলিকি থকা পোষ্টাৰখনৰ কাষত ইমানেই নহয় প্ৰদ্যুত বৰদলৈৰ বাবে অপমান ইমানতে শেষ হোৱা নাই এই বিশাল কৰ্মী সভালৈ আমন্ত্ৰণ জনোৱা হ'ল ৰকিবুল হুছেইন নুৰুল হুদা শিৱামণি বৰাৰ লগতে কলিয়াপৰৰ সাংসদ গৌৰৱ গগৈ কিন্তু একেটা দলৰে স্থানীয় সাংসদ হোৱা স্বত্তেও এই সভালৈ আমন্ত্ৰিত নহ'ল প্ৰদ্যুত বৰদলৈ আমাৰ এতিয়া আজি গৌৰৱ গগৈ আহিব সাংসদ তাৰপিছত ৰাণা গোস্বামী আহিব আমাৰ কাৰ্যকৰী সভাপতি আৰু ৰকিবুল হুছেইনটো লোকেল থাকিবই তাৰপাছত মীৰা বৰঠাকুৰ আহিব মহিলা সভাপতি আজি এই ঘটনাই নগাঁও কংগ্ৰেছত চলি থকা শীতল যুদ্ধখনৰ বহু কথাই উদঙাই দিলে ভিডিঅ' জাৰ্ণেলিষ্ট আদিলৰ সহযোগত নগাঁৱৰ পৰা টমাছ ভূঞা এনবি নিউজ এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা